Hello guys, মোৰ নাম I.Hussain আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখাম এটা নতুন motovlogging setup বনাই মানে মোৰ পুৰণা motovloggingৰ setupটোত এয়াৰ মানে আৰ পাৰ হৈ যায় ন এয়াৰ পাস হৈ যায় হেতুৰ কাৰণে মানে উইন্ড ব্লাষ্টৰ বহুত সাউন্ড আহে মাইকটোত কথা কলে মানে ফাটা ফাটা আহে তো মই দেখাই আছো হেলমেটটোত কোনটো সাইডে দি কুমাই মানে এইটো সব ডাইৰেক্ট আগে দি কুমাই যায় মানে একো কভাৰ নাই ৰখাবৰ কাৰণে হাৱাটো আৰু ভিতৰত ডাইৰেক্টলি ইয়াতে মাইকটো থাকে সাইডত তো হাৱা কুমাই ডাইৰেক্ট সাউন্ডটো গুচি যায় বেছি স্পিডত গলে তো মই হেতুৰ কাৰণে আজি নতুন এটা সেটআপ বনাবৰ কাৰণে এই ভিডিওটো বনাই আছো তো গাইস motovlogging setup বনাবৰ কাৰণে আমাক ফাৰ্ষ্টত লাগিব এটা হেলমেট ভাল অলপ যাতে যে এয়াৰ পাস নহয় আপুনি এটো চাই লব এয়াৰ পাস নোহোৱা লব তেতিয়া মানে আপোনাৰ ভয়েসটো ক্লিয়াৰ থাকিব আৰু নেক্সটত লাগিব আমাক এটা ক্যামেৰা মই এটো ষ্টাৰ্টিংৰ কাৰণে FZ Legend 6 টো লৈ লৈছো বিগিনাৰ আৰু তাৰ পিছত লাগিব আমাক মাইক মই মানে এইবোৰ আগতে লোৱা আছিল তো আৰু মানে কেস এটা লাগিব GoPro মানে একশন ক্যামেৰা হোল্ড কৰিবৰ কাৰণে কেজত লগাবৰ কাৰণে এইটো কেস মই কেসটো মানে ডাইৰেক্ট কাটি দিছো মাইক খুমাবৰ কাৰণে ওয়াটাৰপ্ৰুফ কেস আছিল তো বলক মই আপোনাক মাউন্ট লগাৰ পৰা গুটে মাইকৰ ওয়্যাৰিংৰ পৰা গুটে দেখাইছো ভিডিওটো গুটে চাব তেতিয়া আপোনালোকে গুটেখিনি গম পাব তো গাইস বলো তো গাইস এইটো হল মাউন্ট আমাৰ একশন ক্যামেৰাটো হেলমেটটো হোল্ড কৰিব কাৰণে আৰু আপোনালোকে পুৰা সেন্টাৰত মেজাৰমেন্ট লৈ লব আগত পুৰা সেন্টাৰত লৈখনে এটো লগাই দিব মাউন্টটো আৰু যদি এনেকা লগোৱাৰ পিছতো ভালকে লাগি না থাকে সাইডত যদি অলপ গ্যাপ থাকে তে এমসিল দি সাইডত ভালকে লগাই দিব মই এমসিল আনি থৈ দিছো এমসিলটো লগাই আছো আপোনালোকক দেখাই আছো আৰু মই ফাইজৰটো মানে কভাৰটো কিয় এৰুৱা নাই মাৰ্কাৰে ফাইজৰ ন হাত লাগাৰ লগে লগে মানে গুটে দাগ বহি যায় হেতুৰ কাৰণে মানে গুছাম গুটে সেটআপটো ৰেডি কৰিলো তাৰ পিছত গুছাই আছো তো গাইস বলক আৰম্ভ হৈ যাও এটো এৰাই ললো এতিয়া লগাই দিও এটো সব এটো লগোৱাৰ পিছত সাইডত সব অলপ অলপ গেপ আছে ন এই গেপটোত মই এতিয়া এমসিল লগাই দিম এমসিলটো বনাব জানেই সবে এটো হল বগাটো আৰু এটো হল কলাটো দুটাই মিক্স কৰি কেনে লগাই দিম Took many years ago when I said to you we would never grow old. Messages I saved that I never sent, 'cause I don't know you, but I used to back then. I remember that I was drunk out my mind when we kissed for the first time. In the back of your car we passed out counting stars. Promised all these years we'd pack our things and disappear. তো বন্ধুসকল এটো চাই লওক এটো পুৰা মই এমসিল লগাই শুকাব দিছিলো শুকাই গৈছে নিহিলে তো মই এতিয়া আপোনালোকক মাইকৰ ওয়্যাৰিংটো কৰি দেখাম মাইকটো ক'ত গল এটো মাইক মই মাইকটোৰ ওয়্যাৰিংটো কৰি দেখাম We passed out counting stars. Promised all these years we'd pack our things and disappear. I never thought I would see you here after all this time. Found yourself a way out of this small town. Got a place at school you didn't hang around. Every day
car, we passed out, counting stars. Promise all these years we pack our things and তো গাইজ মাইকৰ কামটো হৈ গ'ল আৰু মাউণ্টটো চবেই লগাব জানেই তো মই লগাই দেখাই আছোঁ আৰু মোৰ মটোভ্লগিং ছেটআপ ৰেডি আৰু মই এতিয়া আপোনালোকক ভিতৰৰ ৱায়াৰিঙৰ কামখিনি দেখাই আছোঁ ৱায়াৰিঙৰ কামটো চাওক এটাও ৱায়াৰ মানে ক'তো বাহিৰেদি নাই পুৰা ভালকৈ ভিতৰেদি ফিক্স কৰি দিছোঁ তো ৱায়াৰিঙৰ কামটো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আৰু লগ কৰি আছোঁ মটোভ্লগিঙত Hey everyone, so again welcome to my YouTube channel. আৰু আজি এইটো মানে মই ওলাই আহিছোঁ মোৰ মাইকটো টেষ্ট কৰিব মানে ছেটআপটো বনোৱাতে আবেলি হৈ গ'ল তো ওলাই আহিলোঁ আৰু এপাক ঘূৰিবৰ কাৰণে আৰু মাইকটো টেষ্ট কৰিলোঁ মানে আগততো আপোনালোকে ভিডিঅ'বোৰ চাই গমেই পাইছিলে কিমান উইণ্ড ব্লাষ্ট হৈছিল তো এইটো মই উইণ্ড ব্লাষ্টটো ঠিক কৰিলোঁ আৰু বাবা এই চুনুৰি যাব আৰু কেমেৰাৰ এংগলটো ক'ব কেনেকুৱা লাগিছে এতিয়া কেমেৰাৰ এংগলটো ভাল লাগিলে ক'ব মানে আগততো কেমেৰাৰ এংগলটো মোক ইমান খাছ লগা নাই এইটো মানে নতুন ছেটআপত নতুন এংগল তো ভালে হ'ব তো গাইজ মোৰ ভিডিঅ'টো ইয়াতে লৈ আছোঁ তো ভিডিঅ'টো ইয়াতে খতম কৰোঁ আৰু যোনে যোনে নতুন আহিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব